এক্সপেকটেশ্যন নোহাকে হেৰাই দিছোঁ বহুতকে সো দেট ইমান কমপ্লিকেশ্যন নালাগে লাইফ মোৰ এক্টিং কেৰিয়াৰটোকে আৰু ইম্প্ৰুভ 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 কৰি লৈ গৈ থাকিব বিচাৰোঁ চিকেন কষা গ্ৰেভি টাইমত যাব ইফালে তন্দুৰী বেচ আছে আপোনাৰ ৰুমালী ৰুটিটো একদম ফেমাছে বেয়া ৰেচপন কোনোৱে দিয়া নাই দেই মানে ইয়াৰ খানা মই কৈছোঁ আপোনালোকক সঁচাকৈ খুব ধুনীয়া তুমি ৰখি আছা তোমাৰ কফি কাপটো ল'ব পৰা নাই হাতত মাইকটো আছে কাৰণে বাহিৰত এটা ইমান ধুনীয়া পৰিৱেশ এনে পৰিৱেশত নিজৰ আপোনজনৰ সৈতে অকণমান ওলাই গৈ নিজৰ মন পচন্দৰ বস্তু এটা খাবলৈ খুব মন যায় নহয়নে আৰু আপোনাৰো যদি তেনেকুৱাই লাগিছে তেতিয়াহ'লে তেনে ডেষ্টিনেশ্যন এটা বিচাৰি হাবাথুৰি খাব নালাগে কাৰণ মই তেনে ঠাই এটুকুৰতে আজি উপস্থিত আছোঁ ক'ত আছোঁ সেয়া আপোনালোকক জনাম কিন্তু প্ৰথমে এই পৰিৱেশটো চাই লওক নমস্কাৰ প্ৰথম খবৰৰ বিশেষ অনুষ্ঠান কফি টেবুললৈ মই প্ৰিয়াংশী আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ অনুষ্ঠানটো আচলতে বিশেষ বিশেষ বুলি এইকাৰণেই কৈছোঁ কাৰণ আমাৰ লগত আজি এগৰাকী বিশেষ অতিথি আছে আৰু তেওঁ হৈছে আমাৰ সকলোৰে মৰমৰ অনন্যা পাচানিবা গতিকে তেওঁৰ লগত আজি আমি কথা পাতিম আমাৰ অনুষ্ঠানলৈ প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ ধন্যবাদ আৰু প্ৰথম খবৰৰ সমূহ দৰ্শকলৈ মোৰ অভিনন্দন জ্ঞাপন কৰিলোঁ বাইদেউ আচলতে খুব বিজি এইকেইদিন তেখেতক পাবলৈ অলপমান দিগদাৰ তেখেত আচলতে বিভিন্ন কামত ব্যস্ত হৈ থাকে আমি সকলোৱে জানো তেখেত এগৰাকী খুব ভাল অভিনেত্ৰী কিন্তু তাৰ লগতে তেওঁ এগৰাকী বিজনেছ ৱুমেন তেওঁ আচলতে ইণ্টেৰিয়ৰ ডিজাইনাৰ তেওঁ ফেশ্বন ডিজাইনাৰ গতিকে তেওঁৰ লগত আজি কথা পাতি খুব ভাল লাগিব বাইদেউ আজি আমি বহুত কথা পাতিম একদম বহুত কথা পাতিম প্ৰথমতে জানিম আপোনাৰ খবৰ খাতি কি বাইদেউ খবৰ ভাল সঁচাকৈ অলপ ব্যস্ত হৈ আছোঁ বিভিন্ন কামত ব্যস্ত হৈ আছোঁ তাৰোপৰি ঘৰুৱা মোৰ ছোৱালীজনীৰ লগতো ব্যস্ত হৈ থাকোঁ বা প্ৰায় সেইকাৰণে সময় মিলাবলৈ অলপ দিগদাৰ হয় মই তাতে এতিয়া ফেষ্টিভ ছিজন আহিছে পূজা কালী পূজা তাৰপিছত আপোনাৰ নিউ ইয়েৰ চ' বহুত ধৰণৰ ছিজন মানে ফেষ্টিভেলছ আহি আছে তাৰ কামতো অলপ ব্যস্ত হৈ আছোঁ সেয়াই আৰু তেওঁৰ জীৱনত আচলতে বহুত কাহিনী আছে আৰু আমি বহুত কথা পাতিমো কিন্তু তাৰ আগতে বাইদেউ আমাৰ অনুষ্ঠানত এটা ৰেপিড কুৱেশ্যন ৰাউণ্ড থাকে ৰেপিড কুৱেশ্যন ৰাউণ্ডটো মই বুজাই দিওঁ ইয়াত আচলতে আমি কেইটামান প্ৰশ্ন সুধিম আপুনি সেই গোটেইকেইটা প্ৰশ্ন উত্তৰ পটাপট দিব লাগিব বেছি সময় ল'ব নোৱাৰে আৰু গোটেইকেইটা প্ৰশ্ন উত্তৰ দিবই লাগিব বাইদেউ ইমান টেনশ্যন ল'ব নালাগে আমি একদম ইজি কুৱেশ্যন সুধিম হয় মই ইমান টেনশ্যন নলওঁ যি মনত থাকে সেইটো কৈ দিওঁ কেতিয়াবা সেইটো কাৰণে ফচিও যাওঁ ঠিক আছে সোধা সেইটো হয় বাৰু আপুনি খুব খোলা মনৰ গতিকে সেই কথা আমি সকলোৱে জানো গতিকে আমাৰ ৰেপিড কুৱেশ্যন ৰাউণ্ড আৰম্ভ কৰোঁ কোনটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ কফি নে চাহ কফি আপুনি যিহেতু এগৰাকী এক্ট্ৰেছ হয় আপোনাৰ ফেভৰেট মুভিখন ফেভৰেট মুভি সদমা আছিলে আগৰ পৰা সদমাখন চাই পেলাই মোৰ শ্ৰীদেৱী এক্টিং বিৰাট ভাল লাগে একচুৱেলি সদমাখন মই বিৰাটেই বেছি ভাল পাওঁ আৰু ৰিচেণ্টলি এতিয়া ছিৰিজ বহুত আহি আছে চ' তেনেকুৱা ছিৰিজো একচুৱেলি মই মুভি পাৰ্চনে হয় ফেভৰেট বুলি নহয় মোৰ যিটো বহুত হেট্ৰিকৰ মাজত 3 ঘণ্টা বা ছিৰিয়েলি যদি কিবা এটা বস্তু চাই থাকোঁ তেতিয়া মোৰ ৰিলেক্সিং টাইমটো থাকে মষ্ট অফ দ্য টাইম মই মুভি চাইয়ে কটাওঁ যিখন ছবিয়ে তোমাক কিবা এটা দি থৈ যায় মনত ভাল হওক বেয়া হওক আৰু 3 ঘণ্টা বা 3.5 ঘণ্টা বা 2.5 ঘণ্টা যিখিনি সময় চাওঁ সেইখিনি সময় পূৰা উপভোগ্য কৰি তোলে তেনেকুৱা চিনেমা মোৰ চবেই ভাল লাগে আপোনাৰ ফেভৰেট কোষ্টাৰ ইমান দিনে যিহেতু এইটো লাইনতে আছে কাক পালে ফেভৰেট কোষ্টাৰ ফেভৰেট কোষ্টাৰ ডেফিনেটলি মই বহুত বেছি ছবি যতীন বৰাৰ লগত কৰিছোঁ চ' যতীন দা বহুত বেছি ছাপৰ্টিভ হয় এক্টিং কৰাৰ সময়তো বহুত কথা শিকাই দিয়ে ফেভৰেট বুলি নহয় চবেই ভাল লাগে বাট যতীন দাক এজ এ ছিনিয়ৰ লগ পালোঁ আৰু ফেমিলি ফ্ৰেণ্ডো হয় চ' দেট তেওঁ বহুত বেছি হেল্প কৰিছিলে এটা টাইমত আপুনি মৰ্ণিং পাৰ্চন নে নাইট আউল মানে ৰাতিপুৱা সোনকালে উঠি ভাল পায় নে ৰাতি দেৰিলৈকে কাম নাইট আউট পাৰ্চন ৰাতি বহুত দেৰিকৈ বহুত ট্ৰাই কৰিলেও টোপনি নাহে বিকজ মই কৈছোঁ নতুনকৈ ক'ভিডৰ পিছত এটা ট্ৰেণ্ড এটা হৈ গৈছে ৱেব ছিৰিজ মুভিজ মোবাইলত হওক টিভিত হওক চোৱা চ' দেট বহুত ৰাতিকৈ শোৱা যায় চাই চাই এডিকশ্যন হৈ গৈছে এতিয়া কমাব লাগিব আপুনি যদি এক্ট্ৰেছ নহ'ল হয় তেতিয়াহ'লে কি হ'লে মই ইণ্টেৰিয়ৰ ডিজাইনাৰে হ'লোহেঁতেন যিটো মই এক্ট্ৰেছ হৈও এতিয়া হয়
बट मैं आगरपा इच्छा इंटीरियर डिजाइनर डिजाइनिंग करा सो देट मैं हेटे हलो डेफिनेटलि वेकेशन कारण निजर पसंद डेस्टिनेशन चूज कर लगे अपना ड्रीम डेस्टिनेशन की एटा बरा बरा बुली एटा आइलैंड आसे सेई आइलैंड तो गलो हेतेन बरा बरा आइलैंड एक्चुअली आइलैंड न होय इट्स अ बीच प्लेस हे ताते जाबोले मन आसे आरो एने तुमार एम्स्टरडाम हाल माने जाबो इते लगे जुआ नाय सो एम्स्टरडाम कारणे जाबो कारणे हेरि आसे आरो तार बाहिरे म बिराट बेसे म नेचर पर्सन होय म इयाते समय पाले अरुणाचल जाऊ शिलंग जाऊ বা যি আমাৰ চাৰাউণ্ডিং যিখিনি আমাৰ নেচাৰ আছে মেক্সিমাম সময় মই হিলজতে থাকোঁ মই হিলছ পাৰ্চন একচুৱেলি ভেকেশ্যনৰ ড্ৰিম ভেকেশ্যনৰ ডেষ্টিনেশ্যনটো কিন্তু বীচ বীচ হয় এতিয়া যদি ডেভেলপ কৰিবৰ সময় আছে বুলি ভাবে বা মাষ্টাৰিং কৰিব খুজিছে কিবা এটা স্কিল এতিয়া নতুনকৈ হাত দিব পৰা কি স্কিল হ'ব স্কিল মানে চোৱা আমি কোনো বস্তু কেতিয়াও শিকি পেলাই শেষ কৰিব নোৱাৰোঁ চ' দেট মই মোৰ এক্টিং কেৰিয়াৰটোকে আৰু ইম্প্ৰুভ কৰি লৈ গৈ থাকিব বিচাৰোঁ আপুনি এতিয়ালৈকে প্লে কৰা এটা ৰোল যিটো আপুনি কৰাৰ পিছত ভাবিছে এই ৰোলটো মই নকৰিলেও হ'ল হয় এই লাষ্টলি মই এখন এটা ছেটেলাইট চেনেলত চিৰিয়েল এখন কৰিছিলোঁ দুবছৰ চলিলে তাতে মোৰ নিগেটিভ কেৰেক্টাৰ আছিলে ফাৰ্ষ্ট টাইম মই নিগেটিভ কেৰেক্টাৰ কৰিছোঁ চ' দেট বহুত মানুহে কয় যে তোমাৰ ফেচটোৰ লগত নিগেটিভ কেৰেক্টাৰটো যোৱা নাই বা তোমাক ইমান ভাল পাইছিলোঁ এতিয়া তোমাক দেখিব নোৱাৰা হৈ গৈছোঁ তুমি ইমান বেয়া কিয় এনেকুৱা ধৰণৰ কয় তেতিয়া একচুৱেলি দিছ ইজ মাই ছাকচেছ অনলি যে তেওঁলোকে মোক বেয়া পোৱা ষ্টাৰ্ট কৰিছে যে মোৰ কেৰেক্টাৰটোৰ লগত হেৰি কৰিছে কিন্তু হ'লেও মোৰ এনেকুৱা ক'ব লাগে মোৰ মৰমখিনি ক'ৰবাত কাৰোবাৰ মৰম কমি গ'ল নেকি সেইকাৰণে চাম আৰু কেতিয়াবা মোৰ অকণমান ফিল হয় যে নকৰিলেও হ'লহেঁতেন নেকি তাৰপিছত ভাবোঁ যে নাই ঠিক আছে চব ভেৰিয়েশ্যন লাগে চব কেৰেক্টাৰেই কৰিব লাগে এজ এ আৰ্টিষ্ট যদি আপোনাক এটা চেণ্টেন্সতে নিজকে ডেছক্ৰাইব কৰিব লগা হয় তেতিয়াহ'লে কি হ'ব নিজক ডেছক্ৰাইব কৰিব লাগিব ফাইটাৰ নাইচ আচ্ছা আমাৰ ৰেপিড কুৱেশ্যন ৰাউণ্ড শেষ হ'ল আৰু কফিও আমাৰ ঠাণ্ডা হ'বলৈ লৈছে গতিকে আমি কফিটো খাই লওঁ একেবাৰে আৰম্ভণিৰ সময়খিনিলৈ যদি ঘূৰি যাওঁ আপোনাৰ কেৰিয়াৰৰ ষ্টাৰ্টিং কেনেকৈ হৈছিলে কেনেকৈ এক্টিং লাইনত আপুনি আহিছিলে প্ৰায় সকলোৱে জানে যে মোৰ ফেমিলি বেকগ্ৰাউণ্ডটো এক্টিঙৰ লগতে জড়িত গতিকে সৰুৰ পৰা আমাৰ ঘৰত সেই নাটক চিনেমা এইবিলাকলৈ ডিছকাশ্যন হৈছিলে একদম সৰু থাকোঁতেই মই ইজ লাইক দুই বছৰ এক বছৰমানৰ পৰাই এক্টিং ষ্টাৰ্ট কৰাৰ নিচিনাই হয় মানে তেতিয়া মাহঁত দেউতাহঁত হেৰি থিয়েটাৰত আছিলে চ' থিয়েটাৰত লৈ যায় তেতিয়া সৰু কেঁচু এটা উলিয়াব লাগে ষ্টেজত মোকে উলিয়াই দিয়ে তেনেকুৱাকৈ ষ্টাৰ্ট একচুৱেলি হৈছিলে সেইটো মোৰ মনত নাই ফাৰ্ষ্ট মুভিত এক্টিং কৰিলোঁ এজ এ চাইল্ড কেৰেক্টাৰ হলধৰ বুলি যিখন নেশ্যনেল এৱাৰ্ড উইনিং মুভি হয় মোৰ দেউতাৰ সেইখন দেউতাই মেইন লিড কৰিছিলে চ' তাতে এটা শিশু চৰিত্ৰৰ দৰকাৰ হৈছিলে তেতিয়া তাতে তেনেকৈ কৰিলোঁ তেনেকৈ তেনেকৈ ষ্টেপ বাই ষ্টেপ এক্টিং কৰি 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 কেতিয়া পূৰা ফুল ফিলেজত সোমাই গ'লোঁ নিজে গম নাপালোঁ ইভেন দ' মোৰ ক্লাছ টেনৰ যেতিয়া মোৰ বৰ্ড এক্সাম চলি আছিলে বৰ্ড এক্সামৰ নেক্সট ডে মই মুম্বাই গৈছোঁ এখন মোৰ অৰ্পণ বুলি যিখন ফাৰ্ষ্ট মোৰ এজ এ হিৰোইন ডেবিউ মুভি আছিলে সেইখনৰ শ্বুটিং কৰিবৰ কাৰণে চ' সেইটো এক্সাইটমেণ্টতে মই বৰ্ড এক্সাম দিছিলোঁ তেনেকুৱা সেনেকৈ এক্টিঙৰ লাইনটো আৰম্ভ হৈছিলে তাৰপিছত আপুনি বিজনেছলৈ আহিম বুলি কেতিয়া ভাবিলে একচুৱেলি তাৰপিছত মই এনেকুৱা হ'ল যে এক্টিং কেৰিয়াৰটোৰ লগে লগে মই কৰেছপণ্ডেণ্ট কৰি পেলাই যেতিয়া এডুকেশ্যন শেষ কৰিলোঁ শেষ কৰাৰ পিছত মই কি কৰোঁ মোৰ নিজৰ ঘৰটো বিৰাট ধুনীয়াকৈ ৰাখিছিলোঁ একচুৱেলি সৰুৰ পৰাই মই চিজিল আৰু মানুহে মোক কচি দি আছে বুলি কয় বেমাৰটো এইটো চব বস্তু চাফা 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 লাগে তেনেকুৱা ধৰণৰ চবৰে কিছুমানৰ থাকে ন মানে অচিডি আছে নেকি মই মেচি বস্তু দেখা না মানে বেয়া পাওঁ মানে চাপ'জ মই কিচেনত কাম কৰি গ'লেও মানে যিটো বাচন লেতেৰা হৈছে পিছতলৈ মই থৈ নিদিওঁ মানে লগালগ ধুই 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 কামটো কৰি আছোঁ লগালগ চিজিল হৈ হৈ যাব লাগে মোৰ তেনেকুৱা মানে একজেক্টলি অচিডিও নকয় মানে যদি কৈও নাজানো মই অলপমান সেইটো ফোবিয়া আছে মানে ইভেন দ' মই ৰেষ্টুৰেণ্টত গ'লেও নেপকিন দি অকণ কিবা পৰি থাকিলে মুচি থাকোঁ মোৰ বাচ্চাকেইটা কয় মামা তুমি ইয়াৰে ৱেট্ৰেছ নেকি এনেকৈ কয় চ' তেতিয়া যেতিয়া মই নিজে দেখিলোঁ যে মই ঘৰ সজাই ভাল পাওঁ চাফা কৰি ৰাখি ভাল পাওঁ তেতিয়া মই ভাবিলোঁ যে এইটোকে মই অকণমান ভালকৈ মই কোৰ্চ নকৰোঁ কিয় চ' মই সেইটো এজ এ ইণ্টেৰিয়ৰ ডিজাইনাৰ হিচাপে মই কোৰ্চ কৰিলোঁ কোৰ্চ কৰি পেলাই মই প্ৰথম মোৰ চিনাকি মানুহ দুঘৰমানত মই এনেই কাম কৰি দিলোঁ চ' দে আৰ ভেৰি হেপ্পী চ' মানুহ আহিলে কয় যে ইমান ধুনীয়াকৈ ঘৰটো বনাইছে কোনে বনাইছে তেতিয়া কয় যে এনেকৈ অনন্যাই বনাইছে যে অনন্যাই ইণ্টেৰিয়ৰ কৰে এনেকৈ তেনেকৈ একচুৱেলি মই কাম পোৱাৰ ষ্টাৰ্ট হ'লোঁ
কাম পাই পেলাই দেন এদিন সেই তেনেকৈ সাডেনলি মই ছেক্রেটারীত গৈছিলোঁ যে চিনাকি মানুহ এজনক ঘৰ বনাইছিলোঁ তেওঁ তাতে দেখা পেলাই তেওঁ তাৰে এটা ভাল পোষ্টত জব কৰি আছিলে তো অনেক তুমি ইয়াতে আহিছা ইয়াতে আমাৰ দুটামান কেবিন বনাব লাগে ছেক্রেটারীত সো তুমি ডিজাইন কৰি দিব পাৰিবা নেকি মই সব ঠিক আছে ডিজাইন কৰি দিম তেনেকৈ একচুৱেলি সাডেনলি ভগৱানৰ কৃপাত সাডেনলি মই কামবিলাক বেক টু বেক পাই গ'লোঁ তাৰপিছত কাম মানুহে এপ্ৰিচিয়েট কৰিলে যদিও মই ইমান পাব্লিচিটি নকৰোঁ মই পাব্লিচিটিত বিলিভ নকৰোঁ একচুৱেলি কোনোবাই মোৰ কাম দেখক দেখি পেলাই মোক কাম এপ্ৰ'চ কৰাটোত মই বিলিভ কৰোঁ কেতিয়াবা কয় নহয় মানুহে এনেকৈ কয় নহয় কেতিয়াবা যে এটা ৰাস্তা বন্ধ হৈ গ'লে টেনশ্যন ল'ব নালাগে চিন্তা কৰিব নালাগে ভগৱানে ওপৰলৈ দহটা ৰাস্তা খোল খুৱাই দিয়ে আৰু মই সঁচাকৈ বহুত বেছি মানে ভগৱান ঈশ্বৰৰ ওপৰত বহুত বেছি ট্ৰাষ্ট কৰোঁ সেই ঈশ্বৰে হয়তো এটা ৰাস্তা বন্ধ কৰি দিলে দহটা ৰাস্তা মোৰ কাৰণে খুলি দিলে সেইটোৱে নিশ্চয়কৈ আচলতে এয়া হৈ গ'ল আপোনাৰ ইণ্টেৰিয়ৰ ডিজাইনাৰ কিন্তু আপুনি অকল সেইখিনিতে শান্ত নাথাকিলে এতিয়া আপোনাৰ লগত এখন বুটিক আছে চ' আপুনি ভাল ফেশ্বন ডিজাইনাৰ আচলতে ডাঙৰ ডাঙৰ ফেশ্বন শ্ব'বিলাকত বহুত জেগাত আপোনাৰ আচলতে ডিজাইন কৰা ড্ৰেছ মডেলবিলাকে পিন্ধা শুনিবলৈ পায় আপোনাৰ নামটো আচলতে ডাঙৰ ডাঙৰ ফেশ্বন শ্ব'বিলাকত শুনিবলৈ পোৱা যায় গতিকে তেনেকুৱা ধৰণৰ ফেশ্বন ডিজাইনিঙৰ বা ফেশ্বনৰ লাইনটোত কেনেকৈ আহিলে কাৰণ ইণ্টেৰিয়ৰ ডিজাইনৰো যোনটো যিটো ইণ্টেৰিয়ৰ ডিজাইন আৰু ফেশ্বন দুটা কিন্তু ট'টেলি বেলেগ বস্তু সমূহ বেলেগ যদিও যে লাইফষ্টাইল ডিজাইনাৰ বুলি কয় লাইফষ্টাইল ডিজাইনাৰ বুলি কয় আচলতে আমাৰ লেংগুৱেজত চ' এটা বস্তু আছিলে যে মই আগৰে পৰা যেতিয়া মোৰ চিনেমা কৰি আছিলোঁ তেতিয়া মোৰ নিজৰ কষ্টিউম মই নিজে ডিজাইন কৰিছিলোঁ কোনো ডিজাইনাৰৰ পৰা লোৱা নাছিলোঁ যদিও মানে ডাইৰেক্টৰ প্ৰডিউচাৰ ডিজাইনাৰ ঠিক কৰে তেতিয়া মই ডিছকাছ কৰোঁ যে মোক এইটো এনেকৈ ভাল লাগিব সেইটো তেনেকৈ ভাল লাগিব তাৰপিছত যেতিয়া মই নেক্সট ষ্টেপত কি হ'ল বহুতকেইখন প্ৰায় 8খনমান ছবিত মই এজ এ ইণ্টেৰিয়ৰ কষ্টিউম ডিজাইনাৰ হিচাপে কাম কৰিলোঁ যেতিয়া দেখিলে যে অনন্যাই দেখোন ভালকৈ নিজৰ কষ্টিউম নিজে কৰে তেতিয়া ডাইৰেক্টৰে প্ৰডিউচাৰে মোক ক'লে তুমি কষ্টিউম কৰা চিনেমাবিলাকত চ' চিনেমাবিলাকত মই বহুতকেইখন ছবিত মই নিজে এজ এ কষ্টিউম ডিজাইনাৰ কাম কৰিলোঁ চ' সেইটো আছিলে তেতিয়া মোৰ বান্ধৱী কাম ভণ্টি তানভী শৰ্মা শ্যামন্তিকা শৰ্মা আইমী বৰুৱা তেওঁলোকে তেওঁ মোক আগতে কয় তই চবৰে কাৰণে কষ্টিউম কৰ তই নিজে এখন বুটিক কিয় নুখুল নিজে এনেকুৱা কিয় নকৰ তো সিহঁতে সদায় কৈ থাকে যে তুমি ইমান ধুনীয়াকৈ কষ্টিউমবিলাক চবকে বনাই বনাই দিয়া ফেঞ্চি বজাৰৰ পৰা দিল্লীৰ পৰা মেটেৰিয়েল আনি আনি অ'ত ত'ত চিলাই পেলাই ঘূৰি থাকা তুমি নিজেই কৰি লোৱা না আৰু সেইটো সময়ত মানে মই এটা ফিল কৰিছিলোঁ যে মই ডিজাইনাৰ নহয় চ' মই এতিয়া ইণ্টেৰিয়ৰ ক্ষেত্ৰত মই এটা কথা ক'ব পাৰোঁ যে মই তাৰে এটা ধুনীয়া প্ৰপাৰ এটা ট্ৰেইনিং লৈছোঁ প্ৰপাৰ কোৰ্চ এটা কৰিছোঁ কিন্তু বাট এজ এ মই হেৰি কষ্টিউম ডিজাইনাৰ হিচাপে মই ক'তো কোৰ্চ কৰা নাই মইতো মানে যিটো প্ৰেক্টিকেল ফিল্ডত কাম কৰি কৰি শিকিছোঁ চ' ডেট মই কি কৰিলোঁ যে আমাৰ ইয়াত মই সেইটো সময়ত যেতিয়া মই চিনেমাবিলাকৰ কাৰণে কষ্টিউম ডিজাইন কৰিছোঁ এটা বস্তু মই সন্মুখীন হওঁ যে মেটেৰিয়েলটো যিটো ফেব্ৰিক পায় সেইটো আমাৰ অসমত বহুত কম পায় চ' মই ভাবিলোঁ যে মই ৰাজগড় ৰোডত এখন এনেকুৱা অভিতাৰা বুলি মোৰ বুটিকখনৰ নাম এনেকুৱা এখন বুটিক খোলোঁ যাত মেটেৰিয়েল এভেইলেবল পায় আৰু তাতে মানুহে আহি পেলাই মোৰ তাতে চিলাব লাগিব বা ময়ে ডিজাইন কৰিব লাগিব বুলি কথা নাই আজিকালি নেট আছে প্ৰিণ্টেক্স আছে কিবা আছে ইউটিউব আছে চব ছোৱালীয়ে আজিকালি নিজৰ ড্ৰেছটো নিজেই ডিজাইন কৰিব পাৰে মই সৰু থাকোঁতে মই নিজৰ যেনেকৈ কৰিছিলোঁ চ' ডেট মেটেৰিয়েল যে ভৰপূৰ কৰি পেলাই মই এখন ষ্ট'ৰ খুলিলোঁ ৰাজগড়ত সেই ৰাজগড় ষ্ট'ৰখন খোলোঁতে মই দেখিলোঁ যে বহুত ছোৱালী আহি পেলাই তাৰপৰা মেটেৰিয়েলছ কিনি নি পেলাই টেইলৰত দি পেলাই চিলাই গৈ তাৰপিছত কিছুমান এনেকুৱা মানুহ আছে যোনে আহি পেলাই কয় যে এই মেটেৰিয়েলটো কিনিলোঁ এতিয়া মোৰ দৰ্জী বিচাৰি থকা ভালকৈ চিলাবনে নাই সেই দৰ্জীয়ে সেইবিলাক এটা প্ৰব্লেম হয় গতিকে মই কি ভাবিলোঁ যে এজন ভাল প্ৰপাৰ মানে মাষ্টাৰ টেইলাৰ এজন মই এজন ৰাখোঁ এজন বা দুজন তাতে পুৰা কাৰখানা এটা কৰোঁ য'ত মানুহবিলাকে যোনে বিচাৰে কাপোৰ ইয়াৰ পৰা কিনি নি বেলেগতো চিলাব পাৰে আৰু যোনে বিচাৰে মই ডিজাইন কৰি দিব লাগে বা তেওঁলোকৰ ডিজাইন আনিও যদি মোক দিয়ে যে মোৰ টেইলাৰে চিলাই দিব লাগে সেইটো মানে এভেইলেবিলিটিটো পায় যে মানুহৰ কনভিনিয়েণ্ট হিচাপে মই সেইটো কৰিলোঁ সেয়াই কিন্তু এই সকলোবোৰৰ মাজত বেলেঞ্চ কেনেদৰে বনাই ৰাখে ঘৰৰ ঘৰো থাকে নিজৰ ছোৱালীকেইজনী থাকে লগতে এনেধৰণৰ প্ৰফেশ্যন এটা দুটা নহয় আপুনি মাল্টিটাস্কিং কৰে বেলেঞ্চটো কেনেকৈ বনাই ৰাখে একচুৱেলি বেলেঞ্চটো কৰিবৰ কাৰণে কেতিয়াবা বহুত বেছি কষ্ট হয় নোহোৱা নহয় কষ্ট এটা এটা কাৰণে হয় ছোৱালীকেইজনীৰ কাৰণে মানে মই সিহঁতক কেতিয়াবা এনেকুৱা ফিল হয় চামহাও
যে মই সিহঁতৰ কাৰণেই কষ্ট কৰি থকা নিচিনা হৈছে, সিহঁত তেওঁলোকক ডাঙৰ কৰিবলৈ, আপব্ৰিঙিং কৰিবলৈ, ভাল মানুহ বনাবলৈ একচুৱেলি। কিন্তু কেতিয়াবা এনেকুৱা হয় তেওঁলোকক টাইম কম দিছোঁ নেকি তেনেকুৱা লাগেগৈ। কেতিয়াবা এনেকুৱা মই ৰাতিপুৱা যেতিয়া তেওঁলোকে ওলাই স্কুললৈ যায় সেইটো সময়ত মই ধুমাধুম স্কুলত ৰেডি কৰি পঠিয়াই দিওঁ, কিন্তু মই তাৰপিছতে 9টা-10টাত ওলাই আহোঁ ঘৰৰ পৰা। যেতিয়া মই ঘৰ গৈ সব কাম শেষ কৰি পেলাই ঘৰ গৈ পাওঁ, তেওঁলোকে ভাগৰুৱা হৈ অলমষ্ট শুব ধৰে আৰু। তো মই সেই টাইমখিনি কেতিয়াবা মিছ কৰোঁ। কেতিয়াবা এনেকুৱা লাগে যে মই কামৰ মাজত সোমাই পৰিলে তেওঁলোকক অলপ টাইম দিয়াটো কম হৈছে নেকি। সেইকাৰণে মাজে মাজে একদম বিৰতি লৈ পেলাই 3-4 দিনৰ কাৰণে আমি 4জনী ক'ৰবাত গুচি যাওঁ। আচলতে এয়া হৈ গ'ল আপোনাৰ ছোৱালীকেইজনীৰ কথা, এয়া হৈ গ'ল কামৰ কথা, কিন্তু নিজৰ বাবে কেনেদৰে টাইম ওলাই তাৰ মাজত? নিজৰ বাবে একচুৱেলি মোৰ নিজৰ টাইম বুলি ক'লে মই মোৰ ছোৱালীকেইজনীৰ লগত থকা টাইমখিনিয়ে মই নিজৰ বুলি ভাবোঁ। আৰু ছেকেণ্ডলি কেতিয়াবা মোৰ এটা খুব ক্লোজ এটা আমাৰ গাৰ্লছ গ্ৰুপ এটা আছে য'ত আমি চবেই মনৰ কথা ইজনী সিজনীৰ লগত শ্বেয়াৰ কৰোঁ, ডিপ্ৰেশ্যন হ'লেও কৰোঁ, ফূৰ্তি লাগিলেও কৰোঁ। চ' তেওঁলোকৰ লগত যিখিনি সময় মই স্পেণ্ড কৰোঁ সেইখিনি সময় মোৰ নিজৰ সময় হয়, মই নিজেই হৈ থাকিব পাৰোঁ। আৰু মই বহুত বেছি হেৰি নহয়, আউটস্পকেন বা বহুত বেছি মই পাব্লিকত গৈ পেলাই বহুত মানে নিজে খুলি পেলাই হয়তো মই ক'ব কাৰণে কেতিয়াবা হেজিটেট হয়। কিন্তু মই মোৰ মানুহজনী, মোৰ একচুৱেল মানুহজনীয়ে মোৰ এই লগৰকেইজনীৰ মাজত দেখা পায় যে মই কেতিয়াবা উৎপাতো কৰোঁ, কেতিয়াবা খঙো কৰোঁ, কেতিয়াবা কান্দো, কেতিয়াবা হাঁহোঁ। গতিকে সেই চব বস্তু চব মানে মানুহৰ মাজত চব ৰং থাকে ন, হাঁহি কান্দোন দুখ শোক চব থাকে। কেতিয়াবা এনেকুৱা হয় যে সবতছে বেছি ভাল পোৱা মানুহ, মোৰ এতিয়া সবতছে বেছি ভাল পোৱা মানুহ মোৰ ছোৱালীকেইজনী, তেওঁলোককো মই দেখুৱাব কেতিয়াবা নোৱাৰোঁ মোৰ যিখিনি ইম'শ্যন থাকে। কিন্তু লগৰ যেতিয়া ফ্ৰেণ্ডছখিনিৰ ওচৰত, তেওঁলোকৰ ওচৰতো বিনা দ্বিধে মই সকলো মোৰ ৰূপ দেখুৱাব পাৰোঁ। চ' দেট সেইটো সেইখিনি মোৰ নিজৰ সময় বুলি ভাবোঁ। সেয়া যিটো গাৰ্লছ গ্ৰুপৰ কথা কৈছে, আচলতে বহুতে কয় ছোৱালী ছোৱালীৰ শত্ৰু, কিন্তু গাৰ্লছ গ্ৰুপৰ কথা যিটো কৈছে, ছোৱালী আচল যেতিয়া ছোৱালী নিজৰ গাৰ্লিনেছত আহে তেতিয়াহে আচলতে বুজা যায় ছোৱালী ছোৱালীৰ কিমান ভাল বন্ধু হ'ব পাৰে। একচুৱেলি কি হয় জানা, ছোৱালীয়ে ছোৱালীৰ শত্ৰু বুলি যিটো কথা কয় নহয়, সেইটো মানুহৰ ভাৱধাৰাৰ ওপৰত ডিপেণ্ড কৰে। তুমি যদি আজি মই এটা কথা কওঁ যে মই যদি গম পাওঁ যে কোনোবা এগৰাকীয়ে মোৰ কথা কিবা এটা ব্লিচিং কৰিছে, মোৰ পিছত কিবা কথা কৈছে, মই কেতিয়াও ৰিয়েক্ট নকৰোঁ। হয়তো সেই মমেণ্টত কিবা এটা কাৰণে তেওঁ কিবা এটা সেইটো তেনেকুৱা ধৰণে মোৰ কথা ক'ব পাৰে, কিন্তু এটা নেক্সট টাইমটো মই বিপদত সেই মানুহগৰাকী পাইছোঁ ন, বা মোৰ মই তেওঁক বিপদত সহায় কৰিব পাৰিছোঁ, সেইটো ওপৰলৈতো চাই আছে। চ' দেট মই সেইটো বস্তু ৰিয়েক্টেই নকৰোঁ, কেতিয়াও ৰিয়েক্ট নকৰোঁ কাৰণে মই আজিলৈকে কোনো ফ্ৰেণ্ডেই হেৰুৱা নাই। হয়তো ৰিয়েক্ট কৰিলে যিকোনো এটা ছিটুৱেশ্যনত মই এইটো মানে বেলেগকো কওঁ, বেলেগে কি কৈছে যোনেই নহওক, ঘৰৰ মানুহ হওক, বাহিৰৰ মানুহ হওক, ফ্ৰেণ্ডছ হওক, কি কৰিছে সেইটো যেতিয়া ৰিয়েকশ্যন দিব ন, আপুনি মানুহ হেৰুৱাব। একো ৰিয়েকশ্যন দিব নালাগে আচলতে, আপুনি নিজৰ কৰিবলগীয়াখিনি আপুনি নিজেই বেলেগক কেনেকুৱা ধৰণে এপ্ৰ'চ কৰিছে, কেনেকুৱা ধৰণে মৰম দিছে, বা ভাল কৰিছে বেয়া কৰিছে, সেইখিনি মনত ৰাখিলে ওপৰলৈ আছে চব ভাল হ'ব। কথাৰ মাজতে বাইদেউ কিমান ডাঙৰ কথা এটা কৈ দিলে, এইটো আচলতে খুব ডাঙৰ লাইফ লেচন। মানুহে যিমান সোনকালে বুজি পায় সিমান সোনকালে আচলতে ৰিলেশ্যনশ্বিপবোৰ বচাই ৰাখিব পাৰে, নহয় জানো? একদম মানে আৰু লাইফত কোনে কেইদিন জীয়াই থাকে মই এতিয়া বিলিভ কৰোঁ। চকুৰ আগতে বহুত এনেকুৱা মানুহ মই হেৰুৱাই দিছোঁ, বহুত ইয়ং এজত ঢুকাই গৈছে, বহুত এনেকুৱা মোৰ ফ্ৰেণ্ডছ আছে যে এক্সপেক্টেশ্যন নোহোৱাকৈ হেৰাই দিছোঁ বহুতকে। চ' দেট ইমান কমপ্লিকেশ্যন নালাগে লাইফত, স্মুথ লাইফ এটা লাগে, হাঁহি ফূৰ্তিয়ে থাকিব লাগে, আজি জীয়াই থাকিব লাগে, আজিখিনি ভালকৈ কৰিলে ডেফিনেটলি কালিখিনি ভাল হ'ব। আচলতে আমি খাই খাই কথা পাতিব পৰা আমাৰ খানা আহি গৈছে। যিহেতু আপুনি এগৰাকী ছিংগল মাদাৰ হোৱাটো কিন্তু ইমান সহজ নহয়, ল'ৰা ছোৱালীক সৰুৰ পৰা ডাঙৰ কৰি তেওঁলোকৰ গোটেই নীডছবোৰ পূৰা কৰা, তেওঁলোকৰ আচলতে ল'ৰা ছোৱালীৰ বহুত জিদ থাকে, গতিকে ছিংগল মাদাৰ হিচাপে গোটেইখিনি ফুলফিল কৰা ক'ৰবাত নহয় ক'ৰবাত কেতিয়াবা বাৰু অকণমান কঠিন যেন লাগে নেকি জীৱনটো? একদম লাগে। এইটো নহয় যে মই বহুত মানে ছুপাৰ ৱুমেন, মই চব কাম মই নিজে কৰিব পাৰিম তেনেকুৱা নহয়। কেতিয়াবা বহুত বেছি লোনলি ফিল হয়, কেতিয়াবা যেতিয়া চব টাস্ক একেলগে আহি যায়, অফিচৰ কাম থাকে, বুটিকৰ কাম, ইফালে মই কিবা শ্বুটিং কৰি আছোঁ, ইফালে সিহঁতৰ কিবা প্ৰজেক্টৰ কাৰণে যোগাৰ কৰিব লাগে, কাৰোবাৰ কোনোবা এজনী বেমাৰী হ'ল, সেই সময়ত এনেকুৱা লাগে যেন
কৰবাত নহয় কৰবাত মই কিবা এটা মানে কিবা মিছিং হৈ আছে নেকি লাইফত, মোৰ লাইফত বা মোৰ ছোৱালীকেইজনীৰ লাইফত, বাট ক'ৰবাত মই টেকেল কৰিব পৰা নাই নেকি। যেতিয়া মই দেখোঁ যে মোৰ লগৰবিলাকৰ এজনীয়ে ছোৱালী বা এটাই ল'ৰা, কিন্তু দুটা মাক বাপেকে 110% এফৰ্ট দিছে সেই বাচ্চাটো ডাঙৰ কৰিবলৈ, তেনেকুৱা ক্ষেত্ৰত কেতিয়াবা মই এনেকুৱা মোৰ তিনিজনী ছোৱালী মই অকলে ডাঙৰ কৰি আছোঁ, ক'ৰবাত ইহঁতক কিবা কমি দিছোঁ নেকি, সেইটো এটা মোৰ হয়। গতিকে বেছি এফৰ্ট দিবলৈ যাওঁ কেতিয়াবা, কেতিয়াবা বেছি এফৰ্ট দিবলৈ গ'লে মই নিজকে কেতিয়াবা হেৰুৱাই দিবলগীয়া হয় মানে, সেইটো আৰু কেতিয়াবা লোনলি হৈ যাওঁ মানে, তেতিয়া এনেকুৱা লাগে যে লোনলিনেছ মানে অকল বাচ্চাকেইটাৰ কাৰণে, যে সিহঁতক চম্ভালাৰ কাৰণে মই অকলে এনাফ হোৱা নাই নেকি সেইটো ভাবোঁ। কিন্তু তাৰপিছত সিহঁতৰ যিটো মৰম মোৰ প্ৰতি দেখোঁ, যেনেকৈ সিহঁতে মোক হাক কৰে, যেনেকৈ সিহঁতে মোক ছাপৰ্ট কৰে প্ৰত্যেকটো কামতে, তেতিয়াও ভাবোঁ যে নাই ইটছ অ'কে, চব পাৰফেক্ট, দে কেন আণ্ডাৰষ্টেণ্ড দ্য চিটুৱেশ্যন আৰু দে হেভ দেট কাৰেজ টু একচেপ্ট দ্য চিটুৱেশ্যন। চ' মই সেইটো সময়ত মই ভাবোঁ যে নহয়, একচুৱেলি ময়ো ব্লেছড হয় ভগৱানে মোক একচুৱেলি তেওঁলোকক দিয়াৰ কাৰণে, সেইটোৱে। আচলতে আপুনি ব্লেছড হয়, আৰু লগতে আপুনি নিজে ভাবক বা নাভাবক আপুনি এগৰাকী সঁচাকৈ ছুপাৰ ৱুমেন, কাৰণ আপুনি ছিংগল মাদাৰ হোৱাৰ লগতে সকলোখিনি বস্তু ইমান ধুনীয়াকৈ চম্ভালি ৰাখিছে, নিজক ইমান ধুনীয়াকৈ ৰাখিছে। আৰু মই আজি কেমেৰাৰ সন্মুখত এটা সঁচা কথা কওঁ বাইদেউ, মই এজ এ ছোৱালী হৈ কিনে কৈ আছোঁ, আপোনাৰ তিনিটা ছোৱালীৰ মাক যেন নালাগে সঁচাকৈ। গতিকে আমি আৰু কথা পাতি যাম, কিন্তু যিহেতু আমাৰ খানা আহিছে আমি অকণমান খাই লওঁ। ঠিক আছে দিয়া, তুমিও ৰখি আছা, তোমাৰ কফি কাপটো ল'ব পৰা নাই হাতত, মাইকটো আছে কাৰণে কফি খাই লওঁ, তাৰপিছত বাকীবোৰ। বা আপুনি জীৱনত বহুত আপছ এণ্ড ডাউনছ দেখিছে, আপুনি সঁচাকৈ এগৰাকী ফাইটাৰ হয় আপুনি যেনেদৰে ক'লে, গতিকে গতিকে জীৱনত সুধিব বিচাৰিম যে সকলোতকৈ চেলেঞ্জিং সময় কোনখিনি আছিলে। মই এইকাৰণে সুধিছোঁ যিহেতু আপুনি এগৰাকী পাব্লিক ফিগাৰ হয়, গতিকে আপোনাৰ বিষয়ে বহুতে জানেই বহুত কথা, কিন্তু তাৰ মাজত মই সুধিব বিচাৰিম যে একেবাৰে চেলেঞ্জিং সময় কোনখিনি আছিলে যিখিনি একেবাৰে পাৰ হৈ নোযোৱা যেন পাইছিলে আপুনি। একচুৱেলি মই ভাবোঁ যে মোৰ লাইফত চেলেঞ্জিং মোমেণ্ট আহিহে আছে, মানে যোৱাবিলাকতো পাৰ হৈ গ'ল, চেলেঞ্জ আছিলে নে ভগৱানে সেইখিনি পৰীক্ষা লৈছিলে সেইখিনি মই একো ক'ব নিবিচাৰোঁ, বাট মই ভাবোঁ যে মোৰ লাইফত চেলেঞ্জিং মোমেণ্ট আহি আছে, বিকজ ডাঙৰ ছোৱালী এষ্টাব্লিছমেণ্ট, তাৰপিছত সৰু দুজনী এষ্টাব্লিছমেণ্ট, তেওঁলোকক প্ৰপাৰ গাইডেঞ্চ, আৰু এটা সময়ত এটা ডিফিকাল্ট হয় যে টিনেজ হৈ যায় বাচ্চাবিলাক, টিনেজত সেই কণ্ট্ৰল কেপাচিটিটো মাকহঁতে কেনেকৈ কৰিব বা ফ্ৰেণ্ডলি হ'ব নে বেছি কণ্ট্ৰল কৰিব লাগে, সেই বস্তুবিলাকৰ লৈ পেলাই মই ভাবোঁ যে আৰু সিহঁতে কেৰিয়াৰ কনচালটেঞ্চি কৰিব লাগিব, কি ভাল পায় কি বেয়া পায়, কোনটো লাইনত যাব, কোনটো লাইনত গ'লে ভাল হ'ব সিহঁতৰ লগত, সেইখিনি বস্তু তেওঁলোকৰ মাজে মই শুনিব লাগিব, তাৰপৰা তাৰ ভালখিনি ল'ব লাগিব, বেয়াখিনি উলিয়াই পেলাব লাগিব, তাৰপৰা যদি বাই চান্স কিবাকৈ মই বিচৰা মতে বা তেওঁলোকে ভবা মতে যদি কিবা এটা ভালকৈ এষ্টাব্লিছ কৰিব নোৱাৰোঁ, জানিছে মানুহে মোক ক'ব যে অনন্যাই ছোৱালীকেইজনী ভাল মানুহ কৰিব নোৱাৰিলে, সেইটো একচুৱেলি মোৰ কাৰণে বহুত ডাঙৰ এটা চেলেঞ্জিং মোমেণ্ট হ'ব। আৰু মই সেইকাৰণে ভাবোঁ আগন্তুক মোৰ জীৱনত আহিবলগীয়া দিনবিলাকত বহুত চেলেঞ্জেছ আছে মোৰ লাইফত, চ' সেইখিনিৰ কাৰণে এতিয়াৰ পৰা মই লাহে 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 প্ৰিপেয়াৰ হৈ গৈছোঁ। কিন্তু যোৱাৰ দিনবিলাকৰ কথা মই ইমান চেলেঞ্জিং বুলি মই নাভাবোঁ, কাৰণ সেইটো ইমান হয়তো মই তেতিয়া গভীৰভাৱে কথাবিলাক চিন্তাও কৰা নাছিলোঁ যে গ' উইথ দ্য ফ্ল' টাইপ হৈ আছিলে, কিন্তু এতিয়া মই বেলেগ মোৰ লাইফক লৈ পেলাই মই কেতিয়াও মানে গভীৰভাৱে চিন্তা নকৰোঁ, আজিত জীয়াই থাকোঁ সদায়, কিন্তু মোৰ ছোৱালীকেইজনীৰ ফিউচাৰটো লৈ পেলাই মই ফিউচাৰত জীয়াই থাকোঁ, সেইটোৱে। মাতৃত্ব চাগে এনেকুৱাই হয়, সকলোবোৰ কথা আচলতে নিজৰ ল'ৰা ছোৱালীৰ পৰা আৰম্ভ হয়, ল'ৰা ছোৱালীতে শেষ হয়। যিহেতু আপুনি বাৰ বাৰ নিজৰ ছোৱালীকেইজনীৰ কথা কৈ আছে, আপোনাৰ ছোৱালীকেইজনীৰ লগত এটেচমেণ্টটো ইমান বেছি, গতিকে এইখিনিতে সুধোঁ, কেতিয়াবা কেতিয়াবা হয় যে নিজৰ ল'ৰা ছোৱালীৰ লগত এটা জেনেৰেশ্যন গেপ খুব ফিল হয়, যিহেতু বয়সৰ মাজত বহুত বেছি এটা গেপ আহি যায়, তেনেকুৱা কেতিয়াবা হয় নেকি, বোলে জেনেৰেশ্যন গেপ এটা ফিল হয় নেকি, বা আণ্ডাৰষ্টেণ্ডিঙত সমস্যা যেন অনুভৱ হয়? এতিয়া সৰুকেইজনীটো একেবাৰে সৰু হৈ আছে, চ' ডেট তেওঁলোকৰ লগত জেনেৰেশ্যন গেপটো নাই। একচুৱেলি এনেকুৱা হয় যে ৰাতি আমাৰ সিহঁতৰ মাজত মই ছাইডত শুওঁ, এজনীৰ মাজত শুৱে, এজনী ইফালে শুৱে, চ' সদায় কাজি লাগে, মামা তুমি মাজত শুৱা, এনেকুৱা টাইপৰ। চ' সিহঁতৰ লগত এতিয়ালৈকে টাইম হোৱা নাই, দে আৰ অনলি 11 years old, কিন্তু ডাঙৰ এজনী 18 হৈছে এতিয়া জাষ্ট। চ' কেতিয়াবা কেতিয়াবা তাইক বুজাওঁতে বহুত বহুত কষ্ট হয় যে এইটো নকৰিবা এইটো কৰিবা, বা তাই মোক বুজায় এইটো এনেকৈ, মামা এইটো এনেকুৱা নহয় এইটো এনেকুৱাহে কৰিব লাগে, তেতিয়া এনেকুৱা লাগে যেন
লগৰবিলাকে হওক বা কলিগবিলাকে হওক সবে মোৰ পৰা এডভাইস লয় ন এইটো কি পিন্ধিম এইটো কি কৰিম এইটো কৈ যাম তেতিয়া মোৰ ছোৱালীয়ে মোক কৈ থাকে মামা দিছ ইজ নট ৰাইট এইটো ভাল লগা নাই তুমি এইটো পিন্ধা তেতিয়া ভাবোঁ যে অঁ মোৰো অল্ড এজ আহিছে নেকি এতিয়া মই ট্ৰেণ্ডৰ লগত যোৱা নাই নেকি এতিয়া কেতিয়াবা কাপোৰ এটাই পিন্ধিবৰ সময়ত তাই ডাঙৰ ছোৱালী আহিলে কেতিয়াবা ওলাই মেলি গ'লে তাই কয় মামা এইটো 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 পিন্ধা এইটো ভাল লগা নাই তোমাক এনেকুৱা ধৰণৰ যেতিয়া কথাবিলাক এতিয়া ভাবোঁ যে অকণমান মোৰ বয়স হৈছে চাগে আৰু জেনেৰেশ্যন গেপ বুলি ক'লে কেতিয়াবা এনেকুৱা হৈ যায় যে খুব বেছি এগ্ৰেছিভলি বুজাবলৈ কেতিয়াবা কামৰ টেনশ্যন থাকে ঘৰৰ টেনশ্যন তাৰোপৰি এক্টিঙৰ কেতিয়াবা কিবা কিবি কাম থাকে চ' দেট তাৰ পিছত তাইক আকৌ কিবা এটা কথাত ভালকৈ বুজাব লাগে এতিয়া তাই ক্লাছ টুৱেলভত হয় চ' সেইটো সময়ত তাইকো টাইম দিব লাগে চ' সেইটো সময়ত বুজোৱাত ক'ৰবাত কেতিয়াবা খং উঠি যায় মানে তাৰপিছত আকৌ লগালগ মানে উইদিন ফাইভ মিনিট মই নিজকে কণ্ট্ৰল কৰোঁ যে নাই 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 এইটো কথা মই এনেকৈ খঙত ক'লে নহ'ব মৰমত ক'ব লাগিব তেনেকৈ আকৌ নিজকে কণ্ট্ৰল কৰি আকৌ মৰমত বুজাওঁ সেই তেনেকুৱা ধৰণৰ অলপ চেলেঞ্জিং হয় টিনেজ আৰু এইটো একচুৱেলি মোৰ লগতে নহয় চব পেৰেণ্টছৰ লগতে হয় চাগে এটা সময়ত বাচ্চাৰ কাৰণে আমাৰ দিনতো হৈছিলে মই মাহঁতৰ কথা বহুত কথা মায়ে যেতিয়া কয় এতিয়া যিমান দেৰি হৈ গ'ল তেতিয়াতো আমাৰ দিনত ছটা বজাত মানে ঘৰ সোমাইছিলে এতিয়া বাৰু টিনেজ মানে এতিয়া অকণমান দেৰিলৈকে হয় ছটাতো গৈ আঠটা হৈছেগৈ কিন্তু তেতিয়া দিনত আমাৰ ছটা মানে এইটো ছটা বজাত ছোৱালী মানে বাহিৰত থাকিব নোৱাৰে কাম নাথাকিলে ঘৰ সোমাব লাগিব তেনেকুৱা ধৰণৰ হয় ন চ' সেই বস্তুবিলাক নিজেও ৰিলেট কৰোঁ যে অঁ মোৰতো এনেকুৱা আছিলোঁ চ' দেট সেইটো সময় আণ্ডাৰষ্টেণ্ডিং কেপাচিটিটো আনিবৰ কাৰণে ট্ৰাই কৰোঁ আজিকালি জেনেৰেশ্যন যিখিনি এতিয়া আগবাঢ়ি আহিছে দে আৰ ভেৰি মেচিয়'ৰ এণ্ড দে আৰ ভেৰি নলেজেবল একচুৱেলি আমি বহুত কথা নাজানো যিখিনি আমাৰ জেনেৰেশ্যন আমাৰ এতিয়া মই ফৰ্টিজত থাৰ্টিজ ফৰ্টিজত আছোঁ চ' দেট আমি যিখিনি বস্তু আমি নাজানো আমাৰ নেক্সট জেনেৰেশ্যনে আৰু বেছি জানে যিটো টেকনিকেলি লাইনতে হওক বা এনভাইৰমেণ্টৰ ক্ষেত্ৰতে হওক বহুতখিনি তেওঁলোকৰ নলেজ বেছি ইভেন দ' মোৰ সৰু বাচ্চাকেইটাও বহুতখিনি নলেজ আছে টেকনিকেলি মামা এইটো এনেকৈ ইভেন সিহঁতে কেতিয়াবা মোৰ ৰিলছ হওক বা কেতিয়াবা মই কিবা এটা ভিডিঅ' শ্বেয়াৰ কৰিব বিচাৰিলে তেওঁলোকে এডিট কৰি দিয়ে চ' আজিকালি নেক্সট জেনেৰেশ্যন ইজ এ ভেৰি নেক্সট লেভেল এইটো হয় বাৰু আৰু এইটো জেনেৰেশ্যন জেনজি বুলি কয় কিবা কিবি মই ইমান বুজি নাপাওঁ জেনজি চেনজি জেনজি ৱাজ জেনজি জেনেৰেশ্যন সেইবিলাক মই ইমান বুজি নাপাওঁ কিন্তু মই ভাবোঁ যে টাৰ্মছবোৰো বেলেগ বেলেগ হয় বেলেগ বেলেগ হয় কিন্তু বাট মই ভাবোঁ যে ঠিক আছে সময়ৰ লগত পৰিৱৰ্তন হোৱা দৰকাৰ কিন্তু নিজৰ অস্তিত্বটো কেতিয়াও পাহৰি যাব নালাগে নিশ্চয় এইটো একদম সঁচা কথা কৈছে কথা পাতি গ'লে সেই কথা কেতিয়াও শেষ নহয় কিন্তু যিহেতু আমাৰ সময় চমু চাপি আহিছে বা গতিকে অকণমান সময়ৰ ফালে লক্ষ্য কৰি আমি কথা পাতিব লাগিব নতুন কিবা পৰিকল্পনা আছে নেকি নতুন কিবা আহি আছে নেকি আপোনাৰ আছে এখন মুভিৰ পৰিকল্পনা চলি আছে সামাজিক যিটো চিটুৱেশ্যন আমাৰ এতিয়া চলি আছে তাৰ ওপৰতে সেইখন চলচ্চিত্ৰ হ'বলৈ গৈ আছে এতিয়া নাম চাম নকওঁ ডাইৰেক্টৰ নাম এতিয়াই নকওঁ সেইখনৰ কাম ষ্টাৰ্ট হ'ব জানুৱাৰীৰ পৰা আৰু তাৰ উপৰি মোৰ এটা নিজৰ প্ৰডাকশ্যন হাউচ আছে য'ত মই ছ'চিয়েল এৱাৰনেছৰ কাৰণে কিছুমান শ্বৰ্ট ফিল্ম বনাওঁ তাৰো কাম চলি আছে শ্বৰ্ট ফিল্মছ আৰু সেইখিনি পৰিকল্পনা মোৰ আছে তাৰ মাজে মাজে যিহেতু লাষ্ট টু ইয়াৰ্ছমান মই এখন ডেইলি শ্বপত কাম কৰিছিলোঁ গতিকে ডেইলি শ্বপ এতিয়া সদ্যহতে নকৰোঁ এই একৈছটা এপিচ'ড বা সাতটা এপিচ'ড তেনেকুৱা ধৰণৰ চিৰিয়েলছৰ কাম আছে সেইবিলাক কৰি গৈ থাকিম গতিকে বহুত পৰিকল্পনা আছে আপোনাৰ যিহেতু এখন চিনেমা আহি আছে বুলি কৈছে আমিও খুব সোনকালে চিনেমাখন চাব বিচাৰিম গতিকে তাৰ বাবে আপোনাক শুভেচ্ছা থাকিল আৰু আমাৰ অনুষ্ঠানলৈ অহাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ যিহেতু আপুনি অত্যন্ত ব্যস্ত নিজৰ জীৱনত তাৰ মাজতে আমাৰ এই সময়কণ দিয়াৰ বাবে আপোনাক বহুত ধন্যবাদ জনাইছোঁ ধন্যবাদ আৰু প্ৰথম খবৰটোৱে যেন আমাৰ অসমৰ বুলি নহয় ভাৰতবৰ্ষৰ পৃথিৱীৰ প্ৰত্যেক ঘৰ মানুহতে প্ৰথম খবৰ গৈ পেলাই প্ৰথমতে সোমাই গৈ আচলতে বাৰ্বিলৈ মই আগতেও আহিছোঁ এয়াই প্ৰথম নহয় ইয়াৰ খাদ্যসমূহ খুব জুতি লগা আৰু খুব ধুনীয়া হয় আৰু প্লাছ চবতকৈ ভাল পইণ্টটো হৈছে যে ইয়াত খাদ্যবস্তুবোৰ পকেট ফ্ৰেণ্ডলি প্ৰাইজত পোৱা যায় গতিকে ইয়াত তেওঁলোকৰ লগত আমি কথা পাতিম তেওঁলোকৰ কিনো চবতকৈ ভাল ডিছ সেয়া তাৰ বিষয়ে জানিম আৰু তেওঁলোকৰ আচলতে এখনেই নহয় আৰু আন কেইবাখনো আউটলেট আছে গতিকে আপোনালোকৰ ওচৰত যোনখন পৰে আপোনালোকে তালৈকে যাব পাৰে প্ৰথমতে দাদা জানিম আপোনালোকৰ আউটলেট কেইখন আছে টোটেল আমাৰ টোটেল দোকান আছে তিনিখন এখন আছে গণেশগুৰি এখন খ্ৰীষ্টান বস্তি আৰু এখন এবিচি আচ্ছা আপোনালোকৰ বেষ্ট ডিছটো কিনো চিকেন কষা গ্ৰেভি টাইমত যাব ইফালে তন্দুৰী বেষ্ট আছে আপোনাৰ ৰুমালী ৰুটিটো একদম ফেমাছেই জিয়াছ ক'ব গ'লে
এইটো আজিকালি বেয়া রেসপেক্ট পাওয়া নাই, যেকিটা যিমান কাস্টমারে খাইছে বেয়া রেসপেক্ট আহা নাই এতিয়া গেলি বর্তমান। বেয়া রেসপন্স কোনোৱে দিয়া নাই দেই, মানে ইয়ার খানা মই কৈছো আপোনালোকক সঁচাকৈ খুব ধুনীয়া। আপোনালোক কথা পাতি থাকিলে আসলে কথা পাতি থাকিবই মন যায়, আসলে আধা ঘন্টার প্রোগ্রাম এটা আপোনালোক কথা পাতিব কারণে খুব কম হয়ে যায়, যিয়ে নহক বাৰু যেহেতু সময় সমাপ্ত হয়েছে গতি আজিলে বিদায় লব লাগিব। আমার অনুষ্ঠান চাই থাকার আপোনালোকক ধন্যবাদ জানাইছো, সাবলে নাপাহৰিব মোৰ সৈতে কফি টেবল।